হ্যালো ফ্রেন্ডস অ্যান্ড মাই ডিয়ার স্টুডেন্টস ওয়েলকাম টু মাই ইউটিউব চ্যানেল আই এম মানিক স্যার স্বাগতম জানাইছো সকলকে আজিৰ টপিক বিখ্যাত সাহিত্যিক হেমচন্দ্ৰ বৰুৱা আমি সবাই জানো যিকোনো এক্সামত এই হেমচন্দ্ৰ বৰুৱাৰ বিষয়ে এটা হলেও প্রশ্ন থাকে এটি সেবা বোর্ডেই হোক বা কোনো কম্পিটিভ এক্সামেই হোক সো আমি হেমচন্দ্র বিষয়ৰ বিষয়ে বিতঙ্ক আলোচনা কৰিম আহক আমি ভিডিওটি স্টার্ট করো হেমচন্দ্ৰ বৰুৱা জন্ম হৈছিল আঠৰশ পঁয়ত্ৰিছ চনত এইট্টিন হাণ্ড্ৰেড এণ্ড থাৰ্টি ফাইভ মৃত্যু হৈছিল আঠৰশ ছিয়ান্নব্বৈ চনত মানে এইট্টিন হাণ্ড্ৰেড এণ্ড নাইণ্টি ছিক্স অসমীয়া ভাষাসিত্যৰ এজন একনিষ্ঠ সেৱক অসমীয়া ভাষাসত তেখেতৰ বহুতখিনি অৰিহণা আছে সেইখিনি আমি লাহে লাহে ডিছকাছ কৰিম অসমীয়া ভা ভাষাৰ ওজা নামেৰেও সম্বোধিত সম্বোধিত হেমচন্দ্ৰ বৰুৱা অসমীয়া ভাষাৰ ওজা নাম যদি আহে পৰীক্ষাত তেতিয়াহ'লে হেমচন্দ্ৰ বৰুৱা লিখি দিব হেমকক অভিধান অভিধানৰ পৰিণেতা হেমকক অবিহনে অসমীয়া ভাষা সম্পূৰ্ণ হয় কাৰণ হেম হেমকক এটা ডা ডাঙৰ অভিধান তাৰ প্ৰণেতা আছিল হেমচন্দ্ৰ বৰুৱা তেওঁৰ মৃত্যুৰ পিছত ঊনৈছশ চনত নাইনটিন হাণ্ড্ৰেডত চনত হেম হেমকক প্ৰকাশিত হৈছিল তাৰমানে তেখেতৰ মৃত্যু হৈছিল নাইণ্টি ছিক্সত আৰু চাৰি বছৰ পিছত এই হেমকক প্ৰকাশিত হয় হেমচন্দ্ৰ বৰুৱাৰ জন্মদিনটোক দহ ডিচেম্বৰ দুহেজাৰ পাঁচ চনৰ পৰা অন্ধবিশ্বাস আৰু কু সংস্কাৰ বিৰোধী দিৱস হিচাপে ইল'ৰা বিজ্ঞান মঞ্চই পালন কৰি আহিছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট টপিক এইটো মনত ৰাখিব নেক্সট এইটিন থাৰ্টি ফাইভ চনৰ টেন ডিচেম্বৰত এইটো চন আছে অসমৰ যোৰহাট জিলাৰ ৰজাবাহৰ গাঁৱত জন্ম হৈছিল ডিটেইলছত আমি যাওঁ তেহঁতৰ জন্মস্থান ক'ত তেতিয়াহ'লে লিখিব লাগিব যোৰহাটৰ ৰজাবাহৰ গাঁৱত তেখেতৰ জন্ম হৈছিল তেওঁৰ পিতৃৰ নাম আছিল মুক্তাৰাম বৰুৱা আৰু মাতৃৰ নাম আছিল ৰূপহী দেৱী মনত ৰাখিব মাক আৰু দেউতাকৰ নাম মুক্তাৰাম বৰুৱাৰ তিনিজন পুত্ৰ আৰু এজনী পুত্ৰ সন্তান আছিল হেমচন্দ্ৰ বৰুৱা মুক্তাৰাম বৰুৱাৰ জ্যেষ্ঠ সন্তান আছিল নেক্সট শিক্ষা আৰম্ভ তেখেতৰ শিক্ষাৰ আৰম্ভৰ এই বিষয়ে আলোচনা কৰোঁ হেমচন্দ্ৰ বৰুৱাৰ বিদ্যাৰম্ভ হৈছিল ন বছৰ বয়সত দেউতাকে তেওঁক বৰ্ণমালা নিশিকোৱাকৈয়ে শব্দৰ আখৰ জটনি শিকাইছিল আৰু তাৰ লগে লগে বেকাৰণো পঢ়ুৱাইছিল বেকাৰণ সন্ধিলৈকে ব্যাৰণৰ সন্ধিলৈকে শিকাৰ পাছতেই তেখেতে সেই শিক্ষাৰ অন্ত পৰে তেখেতৰ সেই শিক্ষাৰ অন্ত পৰে কাৰণ সেই সময়তে তেওঁলোকৰ গাঁওখনত জহনী ৰোগেই মনত ৰাখিব কি ৰোগ আছিল জহনী ৰোগে মহামাৰী ৰূপ ধাৰণ কৰাত ধাৰণ কৰাত পিতাকে গাঁৱৰ ৰোগীসকলৰ চিকিৎসাত দিনে ৰাতিয়ে ব্যস্ত হৈ থাকি শেষত নিজেই সেই ৰোগত আক্ৰান্ত হৈ ইহলীলা সম্বৰণ কৰে এইবোৰ বিৰাট ডাঙৰ এটা ছেক্ৰিফাইচ আছিল ফলত তেওঁ শিৱসাগৰলৈ গৈ খুৰাক লক্ষীৰাম বৰুৱাৰ ঘৰত এইটো ইম্পৰ্টেণ্ট কাৰ ঘৰত লক্ষীৰাম ঘৰত লক্ষীৰাম বৰুৱাৰ ঘৰত থাকিবলগীয়া হয় কিছুদিন পাছত লক্ষীৰাম বৰুৱাই তেওঁক শিৱসাগৰৰ শিৱসাগৰ কাছাৰীত সোমোৱাই দিয়ে তেতিয়া তেওঁ বেতন পাইছিল মাহে চাৰি টকা য'ত তেওঁ কেপ্তেইন ব্ৰডিৰ সংস্পৰ্শলৈ আহে যি সেই সময়ৰ শিৱসাগৰৰ ডেপুটি কমিশ্যনাৰ আছিল কেপ্টেইন ব্ৰ'ডিয়ে আৰু খ্ৰীষ্টান মিছনেৰীসকলৰ সহায়ত তেওঁক ইংৰাজী ভাষা আৰু সংস্কৃতিৰ জ্ঞান দিছিল তেখেতে কেইবাটাও লেংগুৱেজ জানিছিল ইংৰাজী সংস্কৃত হিন্দী অসমীয়া আৰু কেইবাটাও লেংগুৱেজ তেখেতে সলহলীয়াকৈ ক'ব পাৰিছিল নেক্সট তেখেতৰ যিটো বিবাহ জীৱন এইটিন হাণ্ড্ৰেড এণ্ড ফিফটি টু তেখেতে বিয়া কৰাইছিল আঠৰশ বাৱন্ন চনত এবছৰ পাছতে এজনী কন্যা সন্তানজন লাভ কৰে জীয়েকৰ নাম আছিল জীয়েকৰ নাম পদ্মাৱতী ৰাখিছিল মনত ৰাখিব জীয়েকৰ নামটো বিয়াৰ মাত্ৰ দুবছৰ পাছতেই তেখেতৰ পত্নীয়ে অকাল মৃত্যু খাবটি লয় বিৰাট ট্ৰেজিডি এটা ঘটনা হ'ল দুই বছৰ পাছতেই নেক্সট কৰ্মজীৱন আমি চাই লওঁ গোলাঘাটৰ ৰাজহ বিভাগৰ পেচাকৰ পদত ছয় মাহৰ বাবে যোগদান বহুত তেখেতে চাকৰি কৰিছিল চাওঁ গোলাঘাটৰ ৰাজহ বিভাগৰ পেচকাৰ পদত ছয় মাহৰ বাবে যোগদান কৰিছিল শিৱসাগৰ ইংৰাজী স্কুলত কিছুদিন শিক্ষাগতা প্ৰদান কৰিছিল পুনৰ ৰাজহ বিভাগৰ বিভাগৰ চাকৰিত যোগদান ওঠৰশ বা এইটিন হাণ্ড্ৰেড ছিক্সটি টু চনলৈকে তেখেতে এই চাকৰিত আছিল গুৱাহাটীত ন্যায়িক আদালতৰ ভাষা অনুবাদক হিচাপে যোগদান অধীক্ষক পদলৈ পদোন্নতি লাভ মানে ছুপাৰিটেণ্ডেণ্ট পদলৈ পদোন্নতি লাভ কৰিছিল কামৰূপৰ উপায়ুক্ত কাৰ্যালয়ত এবছৰ অনুবাদক পদত যোগদান ন্যায়িক আয়ুক্ত চাহাবৰ কাৰ্যালয়ত পুনৰ যোগদান কিছুকাল আছাম নিউজ কাকতৰ সম্পাদক আছিল গোটেইকেইটা কৰ্মজীৱন মনত ৰাখিব মানে চিৰিয়েলি দিব পাৰে এইবোৰৰ উপৰিও তেখেতে অসমত মিছনাৰীসকলৰ দ্বাৰা প্ৰকাশিত অৰুণোদয় সংবাদপত্ৰৰ লগত জড়িত হৈ আছিল যি অৰুণোদয় সংবাদপত্ৰ যি অসমীয়া ভাষা জীৱিত ৰখাৰ যিখিনি মানে গোটেইখিনিয়ে এটা যে ক্ৰেডিট সেইটো ল'ব পাৰে অৰুণোদয় সংবাদপত্ৰই তেখেতেও তাৰ লগতে জড়িত আছিল ওঠৰশ ছিয়ানব্বৈ চনত চনৰ সোতৰ বহাগ তাৰিখে তেখেতৰ মৃত্যু হৈছে এই ডেটটো মনত ৰাখিব নেক্সট প্ৰকাশিত পুথি তেখেতে কি কি কিতাপ লিখিছিল বহুত কেইটা কিতাপ লিখিছিল অসমীয়া ব্যাকৰণ এইটিন হাণ্ড্ৰেড ফিফটি নাইন চনত প্ৰকাশ পায় অসমীয়া ল'ৰাৰ ব্যাকৰণ এইবিলাক আহি থাকে এক্সামত তুলনামূলক ব্যাকৰণ অসমীয়া ল'ৰাৰ আদি পাঠ পাঠমালা এই পাঠ্যপুথিখন ওঠৰশ বিৰাশী চন ৰচনা কৰিছিল মনত ৰাখিব চনটো সাস্ত ৰক্ষা বা গা ভালে ৰাখিবৰ উপায় উপায় এটা কিতাপৰ নাম আছিল শাস্ত ভালে ৰাখা বা গা শাস্তা ৰক্ষা বা গা ভালে ৰাখিবৰ উপায় কানিয়াৰ কীৰ্তন বাহিৰে ৰংচং ভিতৰে কোৱা বখ্যাত গ্ৰন্থ এইটো বহুত এক্সামত দি আছিল এইটো বাহিৰে ৰংচং ভিতৰলৈ বাহিৰে ৰংচং ভিতৰৰ কোৱা বাতৰি কোন লিখিছিল আছামিজ মেৰেজ ছিষ্টেম এইটো আহি থাকে পৰীক্ষাত মনত ৰাখিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট অসমীয়া হেমকক এই অভিধানখন নাইনটিন হাণ্ড্ৰেড চনত প্ৰকাশ পাইছিলে এইটো আমি আলোচনা কৰিছোঁ মনত ৰাখিব নেক্সট তো আজিৰ ভিডিও এইখানে থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও হোপফুলি ইউ লাইক দিস ভিডিও ক্লাস ইফ ইউ লাইক দিস ভিডিও ক্লাস দেন শেয়ার কমেন্ট অ্যান সাবস্ক্রাইব দিস ইউটিউব চ্যানেল ফর মোর নিউ ভিডিওস রিগার্ডিং এডুকেশন এডুকেশনের কাৰণে এই চ্যানেলটা এটা গুৰুত্বপূৰ্ণ চ্যানেল গতি আপোনালোকে সাবস্ক্রাইব কৰিব ভাল লাগিল শেয়ার করব বন্ধুসো এইখানে আজিৰ আলোচনার বিষয়ে ভিডিঅ'টো আপোনালোকে দুই তিনিবাৰ চালে যিকোনো কম্পিটিভ একজামত হেমচন্দ্ৰ বৰুৱাৰ ওপৰত যিকোনো কুৱেশ্যন আহিলে আপোনালোকে এনচাৰ কৰিব পাৰিব থেংক ইউ ফ'ৰ ৱাচিং দিছ ভিডিঅ'